নমস্কার, আসাম টক্সৰ বিশেষ আৰু অনন্য অনুষ্ঠান জনসনছ বিহুতি বৰিলৈ পুনৰবাৰ মই ঋতুস্মিন শৰ্মাই আপোনালোকক স্বাগতম জনাইছোঁ। পাৱাৰ্ড বাই লিভ কিউৰ 4DS, সহযোগ কৰিছে ৰাসনা ইনষ্টা, লগত আছে ভোগালীৰ জলপান। দ্বিতীয় ৰাউণ্ডৰ দ্বিতীয় দিনৰ প্ৰতিযোগিতা আজি আমি আৰম্ভ কৰিম। ইতিমধ্যে চাৰিগৰাকী প্ৰতিযোগীক পৰৱৰ্তী ৰাউণ্ডলৈ বাছনি কৰিছে আমাৰ বিচাৰক মণ্ডলীয়ে। আজিও আছে আন কেইবাগৰাকীও প্ৰতিযোগী, আমি তেওঁলোকক প্ৰথমেই মঞ্চলৈ মাতিছোঁ। আজিও আমাৰ মাজত আছে চিনাকি দুজন চেহেৰা, জয়ন্ত দা আৰু সীমা বাইদেউ। পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। নিয়মাৱলী, দ্বিতীয় ৰাউণ্ডৰ যি নিয়ম আছিলে আপুনি আকৌবাৰ ক'ব নেকি? আমি নিয়মাৱলীখিনি আকৌ কৈ দিছোঁ, যোজনা গাবই লাগিব বিহুতী বোৱাৰীয়ে। এফাকি বিহু নাম গাব লাগিব, গগনা বজাব লাগিব বাধ্যতামূলক, পেপাৰ চিউত নাচিব লাগিব, যদি পাৰে আন কিবা নিজস্ব প্ৰতিভা বিকাশ কৰিব পাৰিব। আজি এইটো ৰাউণ্ডত দিয়া হৈছে, ইয়াৰ বাবে নম্বৰো থাকিব আৰু সময় হ'ব 6 মিনিটৰ ওপৰত হ'ব লাগিব আৰু 10 মিনিটৰ তলত হ'ব লাগিব। গতিকে আজিৰ প্ৰতিযোগিতা আমি আৰম্ভ কৰিব লৈছোঁ। ইতিমধ্যেই প্ৰথম দিনাৰ প্ৰতিযোগিতাৰ পৰা আমি চাৰিগৰাকীক পৰৱৰ্তী ৰাউণ্ডলৈ প্ৰেৰণ কৰিছোঁ। আজি কোন কোন বাদ পৰিব বা কোন কোন আগলৈ যাব সেয়া কিছু সময় পিছতে ওলাই পৰিব, কিন্তু দুজন বিশেষ অতিথিক আজি আমি মাতি আনিছোঁ। যিহেতু বিহুৰ অনুষ্ঠান, বোৱাৰী বিহুৰ কথা আমি কৈছোঁ, 80-90 দশকৰ এগৰাকী চঞ্চলা নাচনী, এতিয়াও চঞ্চলা, আমি দীপিকা বাইদেউক মাতিছোঁ। দীপিকা বড়ো স্বৰ্গীয়াৰী বাইদেউ, স্বাগতম জনাইছোঁ আপোনাক। 80-90 দশকত মঞ্চ কঁপাই আছিল এইগৰাকী বিহুৱতী বিহুৰাণীয়ে, পুনৰবাৰ আপোনাক মঞ্চলৈ স্বাগতম জনাইছোঁ। লগতে অপূৰ্ব জান বৰুৱা দা, জেৰিনা ধেমাজিৰ পৰা আহিছে, আৰু জেৰিনাৰ লগত কণমানি ছোৱালীজনী আহিছে আপোনাৰ। ছোৱালীজনী আহিছে, আমি মঞ্চলৈ আনিব পাৰোঁ কিন্তু অকণমান দেখুৱাব পাৰোঁ তাইক। আহিব পাৰে। কোন ক্লাছত পঢ়ে, স্কুল গৈছেনে? জেৰিনাৰ লগত আমি অলপ পিছত কথা পাতিম, প্ৰথমতে নাচটো চাই লওঁ নি। Thank you.
মোরে বহনা ও কোনে আনি দিব মোরে বহনা দেহা ও কোনে রাঁধি দিব কোনে রাঁধি দিব বা জেরিনা আমি দীপিকা বাইদেউ কাষলৈ যাওঁ এবাৰ কেনেকুৱা লাগিলে জেরিনা নমস্কাৰ বাইদেউ প্ৰথমতে তোমালৈ ধন্যবাদ জনাইছোঁ ইমান দূৰৰ পৰা এটি সন্তান লৈ তুমি ইয়াত বিহুবোৱাৰী প্ৰতিযোগিতাত প্ৰতিযোগী হিচাপে আহিছা জইন কৰিব নাচিছা তাৰ বাবে তোমাক ধন্যবাদ জনাইছোঁ তোমালোক বিহুবোৱাৰীসকলৰ পৰা যিবোৰ যিখিনি অহা বছৰলৈ নিশ্চয় হ'ব আৰু হ'ব আৰু বছৰে বছৰে নিশ্চয় হৈ থাকিব তাৰ বাবে আশা ৰাখিছোঁ আৰু যিখিনি বোৱাৰী এবছৰ আহিব পৰা নাই হয়তো কিছুমানে জনা নাছিলে তেওঁলোকো ওলাই আহক তাৰ বাবে মই সকলোকে
হেৰি জনাইছোঁ আহক তেওঁলোকো। তোমাৰ নাচ মাতখাৰি কিন্তু মোৰ বৰ ভাল লাগিলে। নমস্কাৰ বাইদেউ। তোমাৰ কণ্ঠ খুবেই ধুনীয়া। বিচাৰক আছে বিচাৰকে ক'ব, মই ক'ব লগাখিনি মাজে মাজে অকণমান, মাজে মাজে কিন্তু তোমাৰ নাচ খুব ধুনীয়া হৈছে, কিছুমান ভংগীমা বৰ ধুনীয়া হৈছে। বিচাৰক দুগৰাকী আছে, তেখেতসকলে ক'ব, তোমাক ধন্যবাদ জনাইছোঁ। নাচ সম্পৰ্কে অকণমান জানদাৰ পৰা শুনো। প্ৰথমতে মই তেখেতৰ মানে বাইদেউ কোৱাৰ দৰে মাতটোৰ কথা কৈছোঁ, খুব ধুনীয়া গাইছে, খুব ধুনীয়া গাইছে। আৰু নাচটোৰ বিষয়ে মোতকৈ আচলতে ভালকৈ বাইদেউহঁতে জানিব, তেখেতসকলে ক'ব নাচৰ বিষয়ে। আপোনাৰ মোৰ অৱস্থাটো একেই হৈছে। হয় সীমা বাইদেউ, আজিয়ে বহুত কথা শিকিছোঁ নাচ সম্পৰ্কে। নাচ তোমাৰ সুন্দৰ, লাহি। নমস্কাৰ বাইদেউ। নমস্কাৰ, বিৰাট লাহি নাচা তুমি, ধুনীয়া নাচিছা তুমি। কিন্তু সংগীসকলক কওঁ, নাচটো বিহুখন উঠাব পৰা নাই, সংগীসকলে অকণমান জোৰ দিব লাগিব, হয় নাই? আপোনালোকক লাগিছে নাই বাৰু, সেনেকুৱা লাগিছেনে? আপোনালোকৰ আখৰা নাই চাগে নে কি? অসুবিধাটো কি হৈছে বাৰু? খুলি বজোৱা নাই নে খুলি গোৱা নাই নে কিবা এটা খেলি মেলি লাগিছে? নাচনীক উঠাব পৰা নাই যেন লাগিছে বিহুখনত। নাচনীয়ে তথাপিতো দেহে প্ৰাণে কষ্ট কৰি নাচিছে, কিন্তু দেই চেষ্টা চলাইছে নাচিবলৈ। শেষৰ ফাললৈ নাচনীৰ যিটো নাচ হ'ব লাগিছিল আপোনালোকৰ কাৰণে হোৱা নাই বুলি মই ভাবোঁ। আখৰাৰ প্ৰয়োজন, আৰু নাচোতে অকণমান বাহুটো ভাঙিলে আৰু ভাল লাগিব, গগনা ত্ৰিদমটো অকণমান ল'ব লাগে, পৰি গৈছে নাচটো। আৰম্ভণিৰ পৰাই পেলাব নালাগে আৰু, যোজনাত পেলালে যি পেলালে তাৰপিছত আৰু পেলাব নালাগে, উঠাই যাব লাগে নাচটো, কঁকালটো লয়টো লৈয়ে থাকিব লাগে। সেইখিনিয়ে মোৰ ক'বলগীয়া। জয়ন্তদা, কিন্তু আৰু খালি এই শব্দ দুটাই আপোনাক গোটেইখন খেলি মেলি কৰি দিয়ে। নকওঁ, এতিয়া মই নাচনীজনীক শুভেচ্ছা জনাইছোঁ, খুব ধুনীয়া নাচনী, আগতেও চাইছোঁ আগতে অডিশ্যনত। এতিয়া মাতো ভাল, ধুনীয়া লয়লাসত নাচে, সহযোগী শিল্পীসকলকহে মই এতিয়া দুখ দিবলৈ বিচাৰোঁ। তাতে কিন্তুটো আহি গ'ল, মানে কিন্তু আহি গ'ল। এতিয়া এনেকুৱা হৈছে যে নাচনীজনী ইমান ধুনীয়া নাচিছে, নাচনীজনীক আকৌ নাইকিয়াহে কৰি পেলাইছে। তেওঁলোকে যদি ঢোলেৰে উঠাই দিয়া হ'ল অলপমান ধুনীয়াকৈ, পেঁপাটো বজাইছে শেষ নাই হোৱা, এৰি দিছে মাজত, ঢোল খিট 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 বজাই আছে। আৰু আমাৰ এইজন এইফালৰ পৰা বাওঁফালৰ পৰা গ'লে দুই নম্বৰ ঢুলীয়াজন মন মাৰিয়েই আছে, হাঁ কি চাই চাই বজাইছে। আচলতে তেনেকুৱা নহয়, এটা দলীয় ঐক্য যিটো লাগিব আমাক, সেই বস্তুটো এতিয়া নাচনীজনীক নষ্ট কৰি পেলাইছে। সঁচা কথা কৈছোঁ দেই, বেয়া নাপাব আপোনালোকৰ। এতিয়া পেঁপা বজাইছে, পেঁপাটো ঠিকেই আছে বজোৱা, পেঁপা বেয়া হৈছে মাত, সেইবিলাক আমি একো কোৱা নাই, কিন্তু অলপ ৰিদমত যদি পেঁপাটো বজায় নচুৱাব পাৰে নাচনীগৰাকীক, ভাল হয়, গম পাইছে? কাৰণ নাচনীজনী নষ্ট হোৱাৰ কাৰণটো আপোনালোকৰ গাত দুখ পৰিব, আমিতো চাই আছোঁ, কিন্তু অসমৰ ৰাইজে চাব আৰু বহুতে চাই আছে। গতিকে আমাক ক'ব নহয় নাচনীজনী ঠিকেই আছিলে, ঢুলীয়াকেইটা বেয়া কাৰণে বেয়া হ'ল, হয়নে? কওকচোন বিহু ডেকাসকল, কওক ঢুলীয়াসকল। আৰু সেইকাৰণে গৰ্জিয়াচ হ'ব লাগিব দল। এতিয়া বহুত নাচনী দলবিলাকে উঠাই থাকে ঢোলে, একদম গ্ৰীপনি যিটো খিট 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 খিটঘিনি খিটঘিনি যিটো হ'ব লাগে, সেই বস্তুটো লাগিব আচলতে। আৰু যদি কেনেবাকৈ এজন বিহুৱে বিহু গীতটো বিহু নাম ফাঁকি গায়, বেছি শুৱলা হয়। এজনে গালে বা এটা পাৰ্ট যদি ঘূৰি আহে, ৰিপিট পাৰ্টটো সকলোৱে কোৰাছ গাওক। এতিয়া দুজনে গাইছে, দুজনে গাইছে, অলপ ডিফাৰেঞ্চ এটা বেলেগকৈ আহি গৈছে, মাতৰো আহিছে সুৰতো আহিছে, সেইটো হ'ব নালাগে। এজনে গাওক, ভুল হ'লেও এজনে গাওক, বা এফাকি এজনে গাওক, নেক্সট ফাকি সেইজনে গাওক, ভাল লাগিব। ইয়াকে ক'লোঁ, মন মাৰি আছে কেলে, হাঁহি থাকে নাচোতে, হাঁহে এনেই কথা পাতি থাকিলে মন মাৰি থাকে, এনেকৈ নহ'ব নহয় নাচনীয়ে। এতিয়া আমি এইখিনি ক'লোঁ আৰু সীমা বা থাকোঁতেতো হাঁহি থাকিবই লাগে। অঁ, এতিয়া মই ক'লোঁ যে সেইখিনি বাৰু টানকেই ক'লোঁ, বেয়া নাপাব লাগে দেই। এতিয়া আমাৰ ফালৰ পৰা এটা কৈ গৈছিলোঁ আমি নিয়মাৱলীত, নিজস্ব প্ৰতিভা এটা আমি বিচাৰিছিলোঁ। আমি আপোনাৰ পৰা, আপুনি আমাক
নিজৰ প্ৰতিভাটো কেনেকৈ বিকাশ কৰিব কওকচোন। মই অকণমান গান এটা কলি ডান্স কৰিম। কি ডান্স কৰিব? ৰাভা সংগীতৰ। এইটো টেপ লগাই কৰি কেছেট লগাই কৰিবনে? এইটো ৰাভা সংগীত মই সেইটো দিগদাৰ হ'ব। আমি ৰাভা সংগীত নাই, যদি ৰাভা অৰিজিন ৰাভা সম্প্ৰদায় গীত হ'লে আপোনাক নাচিব দিলোহেঁতেন হয়। অঁ, গতিকে অন্য কিবা কৰক, কাৰণ আজিকালি এটা হৈছে কি, কেছেট লগাই নচা এটা খুব মানুহৰ বেয়া নিয়ম হৈছে। আপুনি বিহুৱতী বোৱাৰী কেইগৰাকী আহিলে, এতিয়া গম পালোঁ যে আমাৰ ইয়াত বহুত কম সংখ্যক আহিছে, আহিছেতো যথেষ্ট আহিছে, কিন্তু যদি কেছেট লগাই নাচিব দিলোহেঁতেন আমি ইয়াত মানে 10 দিনত 20 দিনত আমাৰ অডিশ্যন শেষ নহ'লহেঁতেন। সেইটোৰ পৰা আমাৰ নতুন প্ৰজন্মকো অলপমান আঁতৰাই ৰাখিব লাগে আচলতে। গতিকে আপুনি তাৰ বিপৰীতে কি কয় কওকচোন? সেয়া মন মাৰি আছে, সুত কামুৰি আছে, পিছফালৰ পৰা প্ৰম্প্ট কৰিছে যে বিয়া নাম এফাকে গাব লাগে। ধন্যবাদ, সহায় কৰিছে পিছফালৰ পৰা। কিন্তু আপোনাক বিয়া নাম গালে কিন্তু উৰুলিটো কম্পালচৰি দিবই লাগিব। নোৱাৰিলে ময়ে দি দিম আৰু। ও গছৰ কোমল কুঁহি ভাত পৰিখা, ভাত পৰিখা, দেউতাই পোহা মইনা জনী আনে লৈ আজা, আমি এটা চমু বাণিজ্যিক বিৰতি ল'ম, আপুনি এবাৰ বিৰতিটো লৈ দিয়ক। এটা বিৰতি ল'ম, ইয়াৰ পিছতো ধুনীয়া ধুনীয়া নাচনি আহি আছে, আঁতৰি নাযাব, কওক। এটি চমু বিৰতি লৈছোঁ, ইয়াৰ পাছতে ধুনীয়া ধুনীয়া নাচনি বোৱাৰী বিহুৱতীসকল আহি আছে, আঁতৰি নাযাব, আঁতৰি নাযাব, আঁতৰি সঁচাকৈ নাযাব, আমি সোনকালে আহি আছোঁ।